আপোনালোকে যদি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে চৰকাৰী ঘৰ পোৱা নাই তেনেহ'লে আপোনালোকৰ বাবে আহি গ'ল বহুতেই বেছি ভাল খবৰ যদি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পোৱা নাই তেনেহ'লে আপোনালোকে ভাল খবৰ আহিব কেনেকৈ কৈ আছোঁ আপোনালোকক ঘৰ কোনসকলে পাব আৰু কিমান টকা পাব কেনেকুৱা ধৰণৰ কেনেকুৱা কি আঁচনি হ'ব হয় মুখ্যমন্ত্ৰী আৱাস যোজনা এই সকলোখিনি কথা চ' আছামিছ ব্লগৰ ফিক ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰ ভাল ভিডিঅ'ত থল টাইটেল দেখি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈছে ভিডিঅ'টো বহুতে বেছি গুৰুত্বপূৰ্ণ হ'ব লাগে আগুৱাইছে ভিডিঅ'টো আপোনালোকে অলপো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত ভিডিঅ'টো চাই আপোনালোকে কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব লগতে এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে তেনেহ'লে চেনেলটো নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব কৰি যাব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তেনেহ'লে বহুত বেছি দেৰি কৰি আপোনালোকক ভিডিঅ'টোৰ মাজলৈ লৈ যাওঁ তেনেহ'লে কথাটো হ'ল কি আপোনালোকৰ প্ৰধানমন্ত্ৰী আৱাস যোনা আঁচনিৰ জৰিয়তে এতিয়া আপোনালোকে বহুতো পৰিয়াল আছে এনেকুৱা ধৰণৰ পৰিয়াল যি নেকি প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ জৰিয়তে ঘৰ পোৱা নাই আৰু কিন্তু তেওঁলোকে পাবলগীয়া পৰিয়াল তো তেনে ক্ষেত্ৰত কি কৰা হৈছে ৰাজ্য চৰকাৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি দিছে যে যিসকল যিমান পৰিয়াল আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ জৰিয়তে এটা পৰিয়ালে সেই আৱাস যোজনাৰ ঘৰৰ কাৰণে যিমানখিনি পইচা আহে যিমানখিনি যেনেদৰে কাম সময় ঠিক তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় অসম চৰকাৰৰ ফালৰ পৰা মুখ্যমন্ত্ৰী আপোনালোকৰ কি দিছে আৱাস যোজনাৰ আঁচনিৰ জৰিয়তে আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ জৰিয়তে যিমানখিনি টকা পায় তেনেকুৱা ধৰণৰ কাম হয় ঠিক তেনেদৰে আঁচনি ওলাব আৰু সেই যিসমূহ পৰিয়াল আছে যিয়ে নেকি চৰকাৰ ঘৰৰ এই চৰকাৰী ঘৰ এটা পাবলগীয়া হৈ আছে তেওঁলোকক কি কৰিব সাঙুৰি ল'ব চ' সেইবাবে বহুতে বেছি ভাল ক'ব কি কি কৰিব লাগিব কি কি কৰিব লাগিব মানে আপোনালোকে আপোনালোকৰ পঞ্চায়তত গৈ সেইখিনি খবৰ কৰিব অতি সোনকালে মুখ্যমন্ত্ৰী আৱাস যোজনা সেইসমূহ আঁচনি ওলাবলৈ গৈ আছে যি নেকি আপোনালোকৰ ঘৰৰ ক্ষেত্ৰত যিমানখিনি এমাউণ্ট লাগে আৰু যিখিনি কা কাম হয় আপোনালোকৰ সেই সকলোখিনি একে প্ৰচিনৰ মতে হ'ব আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি আপডেট আহে বা কেনেকুৱা কি কৰিব লাগিব সেইখিনি ক্ষেত্ৰত নতুন নিশ্চয় আপডেট আহিব কিন্তু এটাই বহুত বেছি ভাল খবৰ হৈছে যে প্ৰায় লাখ লাখ পৰিয়ালক কি কৰা হ'ব মুখ্যমন্ত্ৰী আৱাস যোজনা আঁচনিৰ জৰিয়তে এইখিনি তেওঁলোকক সাঙুৰি লোৱা হ'ব আৰু ঘৰ একোটাকৈ দিয়া হ'ব প্ৰত্যেকটো পৰিয়ালৰ এতিয়াও বহুত এনেকুৱা লাখ লাখ পৰিয়াল আছে যিয়ে নেকি ঘৰ পোৱা নাই প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ জৰিয়তে তেওঁলোকে সেইখিনি হোৱাগৈ নাই কামখিনি তো সেইবাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মুখ্যমন্ত্ৰী আৱাস যোজনা মানে আঁচনি প্ৰস্তুত কৰিব আৰু আগন্তুক দিনত সেইসমূহ পৰিয়ালে পাব যিসমূহ নেকি পৰিয়ালে সেইখিনি পাবলগীয়া তো সেইখিনিয়ে কথা আছিলে ভিডিঅ'টোত আগন্তুক দিনত কি কি কৰিব লাগিব বা কেনেকুৱা ধৰণৰ হ'ব বা কেনেদৰে কি কৰিলে আপোনালোকে পাব বা এই সকলোখিনি ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ বাবে আপোনালোকে চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকেনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো আহক আগন্তুক দিনত যিহেতু নতুন নতুন আঁচনি আহি আছে এই মুখ্যমন্ত্ৰী আৱাস যোজনাৰ আঁচনিখন আহক কেনেকুৱা ধৰণৰ কি হয় নিশ্চয় আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ